আমি দর্শকলক ক্ষম বিচাৰিছো যে আন্ধাৰত পোহৰ কিছু কম হৈছে, আজি সন্ধিয়া হৈছে, ইতিমধ্যে প্ৰায় বেলিটো ডুব গৈছে আৰু সময়ো এতিয়া প্ৰায় ছয় বাজি আঠ মিনিট এতিয়া অলপ পোহৰ আছে। আৰু আমি দেখিছোঁ যে এটা বিহু হুঁচৰি দল ইয়াত তেওঁলোকে অনুশীলন কৰি আছে মঞ্চত যাবৰ কাৰণে। আৰু ইতিমধ্যে আমি এই চাপৰিত, ঐতিহাসিক চাপৰিত আমি আহিছোঁ। ইছমাইল হুছেইনে আজি অনুষ্ঠানটো আনুষ্ঠানিক উদ্বোধন কৰিছে, আজি প্ৰথম দিন। কাইলৈ আৰু পৰহিলৈ হোমেন বৰগোহাঁইও আহিব। আৰু আমি দেখিছোঁ এটা গোষ্ঠীয়ে এটা এই বিহু সুন্দৰকৈ পৰিৱেশন কৰাৰ কাৰণে অলপ নাচি বাগি লৈছে চাপৰিৰ গোটেই চাপৰিৰে বিহু দল, বিভিন্ন জনগোষ্ঠীৰ বিহু দল। এয়া নিজে আহি নাচালে, লিখিলে বা বাতৰি কাকতত হ'লে নহ'ব। আৰু আমি সেইকাৰণে দৰ্শকক যিসকলে আহিব নোৱাৰে তেওঁলোকৰ কাৰণে আমি পাটকা টিভি বা ইয়ালৈ উপস্থিত হৈছোঁ বহু কষ্ট কৰি। আৰু আমি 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 চেষ্টা কৰিম সম্পূৰ্ণভাৱে ফাট বিহু নি আমাৰ দৰ্শকসকলক দেখুৱাবৰ বাবে।